মুরগি মাংসটো খাব লাগিব ৰাতি এই পৰিমাণে আৰু এইবিলাক মানধনিয়া অজস্ৰ হৈছে মানধনিয়া মানে কোনটো চিঙো কোনটো নিচিঙো লাগে নমস্কাৰ প্ৰিয় দৰ্শক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ এয়া মই জুহালত ব্যঞ্জন বনাবৰ বাবে ৰেডি কৰিছোঁ মই কেনেদৰে বনাম নিশ্চয় আপোনালোকক দেখুৱাম আপোনালোকে মোৰ ৰন্ধন প্ৰণালী চাই কেনে পালে কমেণ্টত জনাবচোন আৰু এতিয়া মই ভাগ বিতৰণ কৰি আছোঁ ভাত খাবৰ বাবে ৰেডি হ'ম আপোনালোকে মোৰ ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ